নমস্কাৰ মই চন্দনা ভূঞা মই এগৰাকী সাইকোলজিষ্ট আৰু সাইকোথেৰাপিষ্ট আজি আমি কথা পাতিব বিচাৰিছো এই লকডাউনৰ সময়ছোৱাই কিভাৱে আমাৰ শিশুসকলৰ মনত প্ৰভাৱ পেলাইছে আমি ডাঙৰসকলে যথেষ্ট ভীতিগ্ৰস্ত হৈ পৰিছো খুব স্বাভাৱিক যে আমি ডাঙৰে যিবোৰ ইমোশন অনুভৱ কৰি আছো যিবোৰ নেগেটিভ ইমোশন অনুভৱ কৰি আছো সেই একেখিনি ইমোশন আমাৰ শিশুসকলে অনুভৱ কৰি আছে হয়তো তেওঁলোকে তাক কথাৰ মাধ্যমেৰে প্ৰকাশ কৰিব জানা নাই যেহেতু তেওঁলোকে ইমান ভালদৰে আৰ্টিকুলেট কৰি কগনিটিভ ৱেত এক্সপ্ৰেছ কৰিব নাজানে কিন্তু তেওঁলোকেও যথেষ্ট এনজাইটিত ভুগিছে তেওঁলোকে চিন্তা কৰি পাৰ পোৱা নাই যে কেনেকুৱা এটা সময়ৰ মাজত আমি আহি গ'লো হঠাৎ আমি কেলে ঘৰৰ ভিতৰত আবদ্ধ হৈ পৰিলোঁ ক'লৈকে যাব নোৱাৰা হ'লোঁ বন্ধু বান্ধৱক লগ কৰিব নোৱাৰা হ'লোঁ এই আটাইবোৰ কথাই আমাক যথেষ্ট প্ৰভাৱ পেলাই আছে যিভাৱে সেইভাৱে শিশুসকলৰ মনতো যথেষ্ট প্ৰভাৱ পৰিছে কথাটো হ'ল যে আমি এডাল্ট আমাৰ ব্ৰেইন ডেভেলপমেণ্ট কমপ্লিট হৈ গৈছে কিন্তু শিশুসকলৰ ব্ৰেইন ডেভেলপমেণ্ট হৈ আছে তেওঁলোকৰ কাৰণে এই প্ৰভাৱটোৰ যথেষ্ট নিগেটিভ এফেক্ট হ'ব পাৰে ৰিজাল্ট আমি দেখিব পাৰোঁ পিছলৈ সেইবাবে খুব প্ৰয়োজন যে শিশুসকলৰ মানসিক স্বাস্থ্যৰ আমি যাতে খেয়াল ৰাখোঁ তেওঁলোকে যিও এক্সপিৰিয়েঞ্চ কৰি আছে তাক যাতে আমি খেয়াল ৰাখিব পাৰোঁ তাক যাতে আমি সেই এক্সপিৰিয়েঞ্চৰ পৰা তেওঁলোকক উলিয়াই আনিব পাৰোঁ সকাহ দিব পাৰোঁ তাৰ বাবে চেষ্টা কৰা উচিত প্ৰথম কৰিবলগীয়া কামটো হ'ল যে তেওঁলোকে ভয় খালে সমানে আমি ভয় খাব নোৱাৰোঁ আমি তেওঁলোকক বাৰে বাৰে এটা এশ্বুৰেঞ্চ দিয়াৰ খুব প্ৰয়োজন বাৰে বাৰে নিশ্চয়তা দিয়াৰ খুব প্ৰয়োজন তেওঁলোকে ছেফ ফিল কৰাটো খুব প্ৰয়োজন আৰু তেওঁলোকে নিজৰ পেৰেণ্টছৰ লগত ছেফ ফিল কৰে পেৰেণ্টছে সেই ছেফ স্পেচটো তেওঁলোকক বাৰে বাৰে প্ৰভাইড কৰা উচিত আৰু কথা কামেৰে ব্যৱহাৰেৰে তেওঁলোকক ছেফ ফিল কৰোৱাটো খুবেই বেছি প্ৰয়োজন আৰু দ্বিতীয়তে কি কৰা উচিত সেইটো ক্ষেত্ৰত কম যে এইটো ক্ষেত্ৰত আৰ্ট এণ্ড ক্ৰাফ্টে যথেষ্ট সহায় কৰে কাৰণ শিশুসকলে যিহেতু শব্দৰ মাধ্যমেৰে কগনিটিভ ৱেত প্ৰকাশ কৰিব নাজানে তেওঁলোকৰ কাৰণে কালাৰ্ছৰ জৰিয়তে ড্ৰয়িঙৰ জৰিয়তে বিভিন্ন ধৰণৰ ক্ৰাফটিঙৰ জৰিয়তে নিজৰ ইমোশ্যনবিলাক প্ৰকাশ কৰিবলৈ সহজ হয় লগতে আপুনিও এনকাৰেজ কৰক তেওঁলোকে কিবা এটা ফিল কৰিছে আপুনি দেখিব পাৰিছে যে ডিষ্টাৰ্ব হৈ আছে আপোনাৰ শিশুটোক কওক যে তুমি কি অনুভৱ কৰিছা তাক আমি কিবা শব্দৰে বুজাব পাৰোঁ নেকি তাক আমি কিবা ৰং দিব পাৰোঁ নেকি আপুনি চেষ্টা কৰক জানিবৰ বাবে বা লেভেলিঙৰ কাৰণে দ্য মুমেণ্ট আমি লেভেল কৰোঁ এটা নিগেটিভ ইমোশ্যন তাৰ মাত্ৰাটো কমি যায় খুব বেছি সহায়কাৰী ভৱিষ্যতৰ ইমোশ্যন ৰেগুলেশ্যনত শিশুটোৰ যথেষ্ট সহায় হয় আৰু আপুনি কালাৰ্ছ আৰ্ট আৰু ক্ৰাফটিঙক তাৰ বাবে ব্যৱহাৰ কৰিব পাৰে আৰ্ট ইজ এন এক্সপ্ল'ৰেটিভ এজ ৱেল এজ থেৰাপেটিক যথেষ্ট যিভাৱে তেওঁলোকৰ মনত কি চলি আছে সেয়াও আমি জানিব পাৰোঁ আৰ্টৰ জৰিয়তে এট দ্য ছেইম টাইম মনত কি চলি আছে নাজানিলেও তাৰ এটা থেৰাপেটিক বা হিলিং ইফেক্ট থাকে আৰু যথেষ্ট ষ্ট্ৰং হয় গতিকে আপোনাৰ শিশুটোক উৎসাহ যোগাওক আৰ্ট আৰু ক্ৰাফ্টত এংগেজ হ'বৰ বাবে লগতে যিকোনো লাৰ্ণিং প্ৰচেছ যিকোনো বস্তু এটা নতুন বস্তু এটা শিকিবলৈ সেইটো ফান হোৱাটো আমোদজনক হোৱাটো খুবেই বেছি প্ৰয়োজন কাৰণ যেতিয়াই কোনো এটা বস্তুৰ লগত আমি যদি বেয়া লগা এক্সপিৰিয়েঞ্চ এটা জোৰা লগাই দিওঁ সেই বস্তুটো শিশুটোৱে এনজয় নকৰিলে ভৱিষ্যতে তাক আঁতৰি থাকিবলৈ চেষ্টা কৰে শিকিবলৈ ইচ্ছাটো অনুভৱ নকৰে কিউৰিয়াছ অনুভৱ নকৰে তাৰ কাৰণে খুবেই প্ৰয়োজন যে তেওঁলোকৰ লাৰ্ণিং প্ৰচেছত আমি প্লে আৰ্ট ক্ৰাফ্ট সেইবাবেই জোৰা লগাই দিওঁ যাতে তেওঁলোকে এনজয় কৰিব পাৰে যাতে এইটো বস্তু লাৰ্ণিং প্ৰচেছটো তেওঁলোকৰ বাবে আমোদজনক হৈ উঠে দেখা গৈছে যে কোনো ধৰণৰ আমোদজনক প্লে এক্টিভিটি নোহোৱাকৈ যদি আমি এটা বস্তু শিকাওঁ সেইটো বস্তু শিকিবলৈ এটা শিশুক যিমান সময় লাগে তাক আমোদজনক কৰি তুলিলে তাক বিভিন্ন প্লে এক্টিভিটিৰ জৰিয়তে বিভিন্ন খেলা ধূলা বা আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে যদি একেটা বস্তু শিকাওঁ 5টা চেন্সেছৰ ব্যৱহাৰ কৰি সি বহুত কম সময়ত শিকি উঠিব পাৰে গতিকে আজি আপোনাৰ শিশুটোক আৰ্ট এণ্ড ক্ৰাফ্টৰ ক্লাছত জইন কৰি দিয়ক আপুনিও শিকাওক অথবা কোনোবা এগৰাকী এক্সপাৰ্টৰ ওচৰত তেওঁক সেইটো বস্তু শিকিবলৈ আপোনাৰ শিশুটোক পঠাব পাৰে ধন্যবাদ